নমস্কাৰ। আকৌ পাঠ কৰিবলৈ আহিলোঁ অশ্ৰুমালা চিৰিজৰ এটি কবিতা। কবিতাৰ শিৰোনাম আজি তোমাক প্ৰেমৰ প্ৰস্তাৱ দিম। অশ্ৰুমালা, আজি তোমাক প্ৰেমৰ প্ৰস্তাৱ দিম। উত্তৰটো এৰি দিম সময়ৰ কোলাত। কেনেকৈ প্ৰস্তাৱ দিওঁ কোৱা না, কেনেকৈ প্ৰস্তাৱ দিওঁ কোৱা না। এপাহ তেজ ৰঙা গোলাপেৰে নে নীলাখামৰ এখন চিঠিৰে, অথবা লিখোঁ নেকি তোমাৰ নামত এটি মিঠা প্ৰেমৰ কবিতা। তুমিতো জানাই মই সাধাৰণ মানুহ, অনুভৱৰ কলমেৰে নিগৰি আহে তোমাক ভাল পোৱাৰ শব্দবোৰ বৈ যাব খোজে নিৰৱধি, বুকুৰ পৰা বুকুলৈ, উশাহৰ পৰা উশাহলৈ। ৰাতিবোৰে মোক শুব নিদিয়ে, ৰাতিবোৰত তুমি থাকা, ৰাতিবোৰত থাকে তোমাৰ স্মৃতি, ৰাতিবোৰত লিখা থাকে চকুলোৰ জীৱন গাথা, এটা বিন্দুৰ পৰা হেৰাই যাব খোজা দুখন হৃদয়ৰ আত্মকথা। তোমাক প্ৰেমৰ প্ৰস্তাৱ দিব খুজিছো আকৌ এবাৰ। উত্তৰ মোক নালাগে, মই উত্তৰবোৰ বিচাৰি ল'ম তোমাৰ দুটি ওঠৰ কঁপনিত, তোমাৰ দুটি ওঠৰ হাঁহিত, তোমাৰ দুটি ওঠৰ সমনীয়াহত, অথবা তোমাৰ অসহায় চাহনিত, অথবা হাঁহিৰ আঁৰৰ চকুলোবোৰত। অশ্ৰুমালা, জানো তুমি মোৰ কেতিয়াও নোহোৱা। অশ্ৰুমালা, জানো তুমি মোৰ কেতিয়াও নোহোৱা। জানো তোমাক কেতিয়াও কাষত নাপাওঁ। জানো মোৰ বুকুৰ উজনি নামনিত কেতিয়াও নাপাওঁ তোমাৰ কোমল আঙুলিৰ স্পৰ্শ। অথবা উঠত উঠ থৈ কেতিয়াও লিখিব নাপাওঁ এটি চিৰসেউজ প্ৰেমৰ কবিতা। তথাপিও ভাল পাওঁ তোমাক, বাৰে বাৰে তোমাৰ প্ৰেমত পৰো। নাজানো এই প্ৰেমৰ নামেই বাকী, নাজানো এই প্ৰেমে তোমাৰ বুকুত ৰামধেনু আঁকি দিয়ে বা নিদিয়ে। মাথো জানো মোৰ প্ৰতিটো উশাহত লিখা থাকে তোমাৰ নাম। অশ্ৰুমালা, তুমি য'তেই আছা কুশলে থাকা, চকুলোবোৰত আঁৰি দিয়া এখন হাঁহিৰ পৰ্দা। তুমি দুখবোৰ পি থাকা আৰু মই তিতি থাকো দুখৰ শব্দবোৰত। কবিতাটো আধৰুৱা হৈ থাকক দিয়া, তোমাক দিব খোজা প্ৰেমৰ প্ৰস্তাৱটোৰ দৰে। নমস্কাৰ।